শাৰদীয় দুৰ্গোৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন বাকী ইতিমধ্যে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে শাৰদীয় দুৰ্গোৎসৱলৈ যিসকল পূজা সমিতি এই পূজা সমিতি সাজু হোৱা পৰিলক্ষিত হৈছে মই এতিয়া উপস্থিত আছোঁ বাক্সা জিলাৰ ভাৰত ভূটান সীমান্তৰ ভূটান খুঁটি অঞ্চলত আৰু এই ভূটান খুঁটি অঞ্চলতো এইবাৰ দুৰ্গোৎসৱৰ পঞ্চাছ বছৰ পূৰ্তি উপলক্ষে তেওঁলোকে প্ৰস্তুতি প্ৰায় চলাই আছে বিভিন্ন ধৰণৰ পেণ্ডেল নিৰ্মাণ কৰা পৰিলক্ষিত হৈছে আৰু যিসকল গাঁওবাসী আছে গাঁওবাসীয়ে হাতে কামে তেওঁলোকে কাম কৰি থকা দেখা গৈছে মোৰ লগত পূজা সমিতিৰ কেইগৰাকীমান বিষয়ববীয়া আছে মই তেওঁলোকৰ পৰা জানিব বিচাৰিম যিহেতু এইবাৰ ভূটান ঘটি যি দুৰ্গা পূজা দুৰ্গা পূজাৰ পঞ্চাছ বছৰ সোণালী জয়ন্তী আপোনালোকে কেনেধৰণে প্ৰস্তুতি চলাইছে আৰু কিমান দিনে কাৰ্যসূচী নমস্কাৰ আমি ভূটান ঘটিৰ ৰাইজে শাৰদীয় দুৰ্গা পূজা প্ৰত্যেক বছৰে পালন কৰি আহিছোঁ আমাৰ শাৰদীয় দুৰ্গা পূজাৰ আৰম্ভণিটো ঊনৈছশ চৌসত্তৰ চনৰ পৰা আৰম্ভ হৈছে এই বছৰ পঞ্চাছ বছৰত ভৰি দিছে গতিকে স্বৰ্ণ জয়ন্তী দুৰ্গা পূজা উৎসৱ হিচাপে আমি পালন কৰিবলৈ গৈ আছোঁ আমাৰ ইয়াত বিভিন্ন ধৰণৰ প্ৰস্তুতি চলি আছে ইয়াৰে ভিতৰত ৰাইজে আহি ইয়াত সহায় সহযোগিতা আগবঢ়াইছে লগতে আমাৰ ইয়াত সাংস্কৃতিক অনুষ্ঠান তেনেকুৱাকৈ সম্প্ৰতিক দুৰ্গা পূজাৰ পাঠ দুৰ্গা দেৱীৰ পাঠ ইত্যাদি আমাৰ ইয়াত অনুষ্ঠিত হ'বলৈ গৈ আছে নাটসমূহ দুটা নাটক আমাৰ ইয়াত সাংস্কৃতিক অনুষ্ঠানত দুটা নাট আমাৰ পৰিৱেশন হ'ব নাটত এটা আছে অপহৰণ অপহৰণ মহন ৰিজালৰ দ্বাৰা ৰচিত আৰু পৰিচালিত আৰু ভৱেন দ্বাৰাৰ দ্বাৰা ভৱেন বৰুৱাৰ দ্বাৰা ৰচিত মূল নাটক নেপালী ৰূপান্তৰ ভাওজোনেই মেৰি আমা নামৰ নাট আমাৰ দুটা প্ৰদৰ্শন কৰা হ'ব তাৰে মাজতে সাংস্কৃতিক অনুষ্ঠান আমি আমি চাৰিদিনীয়া কাৰ্যসূচী পাঁচদিনীয়া সাংস্কৃতিক অনুষ্ঠান কাৰ্যসূচী হাতত লৈছোঁ তাৰে ভিতৰত দুইদিন নাটক গতিকে ট'টেল আমাৰ সাতদিনীয়া সাংস্কৃতিক কাৰ্যসূচীৰে আমাৰ এই এইবাৰৰ দুৰ্গা পূজাটো আমি কৰিবলৈ গৈ আছোঁ তাৰে মাজতে আমি আপোনালোকৰ কেইদিন কাৰ্যসূচী হ'ব ট'টেল ট'টেল আমাৰ নদিনীয়া কাৰ্যসূচী প্ৰতিপদাৰ পৰা আমাৰ দহদিনাই কাৰ্যসূচী হ'ব প্ৰতিপদাৰ পৰা আমি আৰম্ভ দিম দশমীৰ দিনা আমাৰ ইয়াত সমাপ্ত ঘটিব আমি আৰু কি কি বিশেষ নমস্কাৰ ভূটান খুটি গাঁও উন্নয়ন কমিটিৰ উদ্যোগত আমি প্ৰতি বছৰে দুৰ্গা পূজা পৰিচালনা সমিতি গঠন কৰি দিওঁ আৰু দুৰ্গা পূজা পৰিচালনা সমিতিয়ে তেওঁলোকে কাৰ্যসূচী প্ৰস্তুত কৰে আৰু সেই কাৰ্যসূচী অনুসৰি ইয়াত দুৰ্গা পূজা সমাপন হৈ আছে এইবেলিও আমাৰ দুৰ্গা পূজাৰ যিহেতু পঞ্চাছ বছৰীয়া দুৰ্গা পূজা এইবাৰ হ'ব সোণালী জয়ন্তী বৰ্ষ গতিকে সেই সোণালী জয়ন্তী বৰ্ষটো বিশেষভাৱে পালন কৰিবৰ কাৰণে ব্যৱস্থা লোৱা হৈছে তেওঁ আমাৰ ইয়াত নদিনীয়া প্ৰতিপদা তিথিৰ পৰা নৱমী তিথিলৈকে ইয়াত ভাগ আমাৰ দুৰ্গা পূজাৰ যিটো পাঠ দেৱী প্ৰতিমূৰ্তিৰ সন্মুখত পণ্ডিতে পাঠ কৰিব সম্প্ৰতিক পাঠ বুলি কৈছে তাক তাৰপিছতে আমাৰ কাৰ্যসূচী সাংস্কৃতিক কাৰ্যসূচী আছে তা তৃতীয়া তিথিৰ পৰা অষ্টমী তিথিলৈকে আমাৰ সাংস্কৃতিক কাৰ্যক্ৰম ইয়াত অনুষ্ঠিত হ'ব আৰু সেই সাংস্কৃতিক কাৰ্যক্ৰমত আমাৰ গাঁৱৰ ওচৰে পাঁজৰে চুবুৰীয়া চুবুৰীয়া গাঁও যেনেকৈ দাৰাগাওঁ শান্তিপুৰ তেওঁলোকেও আহি ইয়াত তেওঁলোকৰ কাৰ্যসূচী পৰিৱেশন কৰিব আৰু ভূটান খুঁটিৰ কলা কুশলীসকলে ইয়াৰ যিটো সাংস্কৃতিক এটা সংগঠন আছে সেই সংগঠনে সাংস্কৃতিক বিভাগটো সম মানে সম্পূৰ্ণৰূপে পৰিচালিত কৰি আছে তেওঁলোকে দুখন নাটক ইতিমধ্যে হাতত লৈছে এটা নাটক হ'ল আমাৰ মোহন ৰিজালৰ দ্বাৰা ৰচিত আৰু পৰিচালিত অসপৰণ নাটক সেইটোৰ আখৰা পূৰ্ণাদ্যমে চলি আছে লগতে ভৱেন বৰুৱাৰ দ্বাৰা বৰুৱাৰ মূল নাটৰ নেপালী ৰূপান্তৰ তেওঁৰ বৌজনীয়ে মোৰ মা তাৰে নেপালী ৰূপান্তৰ ভাওজনী মেৰী আমা এই নাটকৰো আখৰা ইয়াত সম্পূৰ্ণৰূপে চলি আছে এতিয়া বৰ্তমান আপোনালোকৰ গাঁৱৰ ৰাইজে দুৰ্গা উৎসৱটো ভালদৰে পালন কৰাৰ কাৰণে প্ৰস্তুতি চলাইছে নিশ্চয় আমাৰ গাঁৱৰ আমাৰ ইয়াৰ গাঁৱৰ মানুহে মানে ল'ৰা ছোৱালী বুঢ়া বুঢ়ী সকলোৱে পুৰুষ মহিলাসকলে ইয়াত মানে সহযোগিতা আগবঢ়াইছে তেওঁলোকে প্ৰতিদিনে আমাৰ ইয়াত চাফাই কাম বিভিন্ন ধৰণৰ কাম ইয়াত চলি আছে সেই কামৰ কামতো তেখেতসকলে সহভাগী হৈছে আৰু ইয়াত প্ৰস্তুতি প্ৰস্তুতিৰ কাৰণে আমি এতিয়া আমাৰ হাতত কেইদিনমান সময় আছে প্ৰতিদিনে তেওঁলোকে আহি আমাক এনেদৰে শ্ৰম দানেৰে ইয়াত এটা পৰিৱেশ সৃষ্টি কৰিব পূজাৰ পৰিৱেশ সৃষ্টি কৰিব আৰু সেই কাৰ্যসূচী আমি একদম মানে সফল সূফল কৰাৰ কাৰণে সকলোৱে লাগি পৰি আছোঁ আমি আশা কৰিছোঁ ভক্তপান ৰাইজেও আহিব আহি আমাৰ এই অনুষ্ঠানটো উপভোগ কৰিব আৰু আমাক পৰৱৰ্তী দিনত আমাক এনেদৰে উৎসাহিত কৰি কৰি গৈ থাকিব সেইটো আমি আশা ৰাখিছোঁ হয় ইতিমধ্যে যাশ বছরীয় দুর্গ উৎসব এই দুর্গোৎসব সফল রূপায়ণ করার কারণে গাঁওবাসী উঠি পরি লাগেছে আর যাতে এই পঞ্চাশ বছরীয় যি দুর্গ উৎসব এই দুর্গ উৎসবটু সফলভাবে রূপায়ণ করে এক জাকত জিলিকা অনুষ্ঠান হিসাবে পারে তাকে কামনা করেছে আপুনি বিচরা বাতৰি পাব কেবল নিউজ এইটিন এপ ডাউনলোড করি কিউআর কোড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ